Hello students, welcome to aspireacademy. মই Dhanashree, এটি নতুন ভিডিঅলৈ তোমালোক সকলোকে স্বাগতম জনাইছো। আমি তোমালোকৰ হিষ্ট্ৰী লাষ্ট চেপ্টাৰ কৰি আছিলো ব্ৰিটিছ এডমিনিষ্ট্ৰেশ্যন ইন আসাম। ইয়াৰে অলৰেডি এটা ক্লাছ কৰা হৈছে আৰু তাত আমি গোটেইখিনি ডেভিড স্কটৰ ৰোলৰ পৰা আদি কৰি আমি বেকগ্ৰাউণ্ডটো অলপ পঢ়িছিলো ৰাইট। সো আজি আমি এইটো ক্লাছত চেঞ্জ ইন দ্য মিলিটাৰী চিষ্টেম, ঠিক আছে, সামৰিক ব্যৱস্থাত কি সলনি হৈছিলে আমি সেইটো আজি এই ক্লাসটো ডিসকাস কৰিম লগতে বাকি যিখিনি টপিকস আছে এই চ্যাপ্টাৰটো সেইখিনি আমি যিমান পাৰে কভাৰ কৰিবলৈ ট্ৰাই কৰিম ঠিক আছে সো ইয়েস ইয়াতে তোমাৰ ফাৰ্স্ট টপিকটো হৈছে চেঞ্জ ইন দা মিলিটাৰী সিস্টেম যে মিলিটাৰী সিস্টেমত কি চেঞ্জ আছিল ঠিক আছে যে আহোম সকলৰ যেটো মিলিটাৰী সিস্টেম আছিল হেতু বেলেগ আছিল আৰু যেতিয়া ব্ৰিটিছ সকল অসমত আহিলে তেতিয়া ইয়াৰে মিলিটাৰী সিস্টেমটো অকমান চেঞ্জ হৈ গল So in the year 1826, ঠিক আছে 1826 আমি জানো ইয়াণ্ডাবু ট্ৰিটি হৈছিল আৰু ইয়াণ্ডাবু ট্ৰিটি হোৱাৰ পিছত কি হৈছিল অসমখন ব্ৰিটিছৰ অধীনলৈ আহিছিল কাৰ পৰা আহিছিল বাৰ্মিজ সকলৰ পৰা ঠিক আছে মান সকলৰ পৰা In the year 1826 the Assam Light Infantry was formed as a result of the withdrawal of permanent British soldiers from Assam যে যিখিনি ব্ৰিটিছ সৈন্য আছিল অসমৰ পৰা সেইখিনি গুছি যোৱাৰ পিছত ইয়াতে কি বনোৱা হৈছিল Assam Light Infantry ঠিক আছে soldiers comprising of the Hindustani Gorkhas Manipuris and Rangpur local corps formed this army আৰু এই Assam Light Infantry যিখিনি soldiers আছিল যিখিনি সৈন্য আছিল কৰ পৰা আছিল এইখিনি হৈছে Hindustani Gorkha Manipuri আছিল লগতে Rangpuৰৰ কিছু local corps ঠিক আছে One section of these armed forces was stationed at Biswanath and other at Hodia. So, এই যেটো Assam Light Infantry আছিলে ইয়াৰে এটা শাখা ক'ত বহিছিলে বিশ্বনাথত বহিছিলে আৰু আনটো Hodia ঠিক আছে আৰু তোমালোকৰ ইয়াতে ম্যাপ দিছে এই ম্যাপখনত কি লিখিছে যে যিখিনি yellow color ঠিক আছে মণিপুৰ আৰু ত্ৰিপুৰাক বাদ দি বাকি এই গুটেইখিনি কাৰ আন্ডাৰত আছিল আসাম আন্ডাৰ দি ব্ৰিটিছ এক্সপানশন ঠিক আছে ব্ৰিটিছ সকলে ইয়াতে এই গুটেইখিনি ঠাই নিজৰ অধীনলৈকে কৰি লৈছিল এক্সেপ্ট মণিপুৰ আৰু ত্ৰিপুৰা ঠিক আছে মণিপুৰ আৰু ত্ৰিপুৰাত কি হয় কালাৰ বা ইয়েলোটো অলপ বেলেগকে আছে ৰাইট ঠিক আছে So next ইয়াতে reforms in revenue system ৰাজহ ব্যৱস্থাটো কিছু হাল সলনি কৰা হৈছিল যে আহোমৰ টাইমত বেলেগ আছিল আৰু ব্ৰিটিছ সকল অহাৰ পিছত এই যেটো revenue system হয় এই revenue system তো সলনি হৈ গল The imperialist British always look for the colonial interests ঠিক আছে so ইয়াতে ব্ৰিটিছ সকল কি আছিল তেওঁলোকৰ সাম্ৰাজ্যবাদী যেটো ধাৰণা ঠিক আছে তেওঁলোকে নিজৰ গুটেইখিনি বস্তু নিজৰ অধীনলৈকে আনিব বিচাৰিছিল গতিকে হেটো তেওঁলোকৰ ইন্টাৰেষ্ট আছিল apart from the military and civil administration আমি সামৰিক ব্যৱস্থাটো দেখিলো তাতেও সলনি কৰিছে লগতে প্ৰশাসনিক ভাগটো civil administration to তাতে সলনি কৰা হৈছিল they always counted on the profit from revenue collection আৰু ৰাজহ সংগ্ৰহৰ জৰিয়তে নিজৰ profit বিচাৰিছিল ঠিক আছে লাভ হোৱাটো বিচাৰিছিল British needed money to invest in the industrial sector in England আৰু হেটো কিয় বিচাৰিছিল কাৰণ সেই সময়ত ইংলেণ্ডত কি হৈ আছিল তেওঁলোকৰ ইন্ডাষ্ট্ৰিয়েল সেক্টৰ ডেভেলপমেন্ট হৈ আছিল ঠিক আছে তাৰ আগে কি হৈছে ইন্ডাষ্ট্ৰিয়েল ৰিভলিউশন চলি আছিল সো উদ্যোগ বিলাক তেওঁলোকে ভাল কৰিবৰ কাৰণে কি তেওঁলোকক পইচা দৰকাৰ আছিল ব্ৰিটিছ সকলক পইচা দৰকাৰ আছিল আৰু সেই কাৰণে তেওঁলোকে যিমান পাৰে কি হয় যত নিজৰ কলোনি বনাই থৈছে তাৰ পৰা তেওঁলোকে বিভিন্ন প্ৰকাৰে টকা সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিছিল to accumulate capital British imposed new taxes in Assam আৰু ঠিক তেনেদৰে ভাৰতবৰ্ষতো আহিলে ভাৰতবৰ্ষতো হেয়া কৰিলে পিছত আমি অসমৰ কথাও দেখিছো যে অসমতো কি কৰিছিল কিছুমান নতুন তেওঁলোকে পলিসি ইয়াতে ইমপ্লিমেন্ট কৰিছিল সো যে তেওঁলোকৰ কি হয় revenue collection ঠিক আছে মানি তেওঁলোকৰ ইনক্ৰিজ হৈ থাকে Without finalizing any concrete decision regarding the Brahmaputra Valley, British administration in Assam did not think of any radical change in the collection of revenue. ঠিক আছে যে কোনো এটা সিদ্ধান্ত নুলুৱাকে ব্ৰিটিছে বিচৰা নাছিল যে ব্ৰহ্মপুত্ৰ উপত্যকা তেওঁলোকে কি কৰিব বহুত এটা radical change সোনকালে কিবা ডাঙৰ এটা চেঞ্জ বা সলনি কৰিব তেনেকুৱা বিচৰা নাছিল ঠিক আছে In Upper Assam, the pike system was abolished and all the pikes had to pay a sum of ₹3 for the cultivated lands, homestead and gardens.
পাইক সিস্টেমটো এবলিশ কৰা হৈছিল যেটো আহোম সকলৰ আছিল যে পাইক বিলাকে কি কৰিব লাগিছিল কাম কৰি দিব লাগিছিল সো হে পাইক সিস্টেমটো তেওঁলোকে বন্ধ কৰিলে ব্ৰিটিছ সকলে তাৰ ফলনি কি কৰিব লগা হল যে যিখিনি পাইকস আছিল তেওঁলোকে 3 টকাকৈ কাক দিব লাগিব এতিয়া ব্ৰিটিছক দিব লাগিব যত যত তেওঁলোকে খেতি কৰিব গাৰ্ডেনছ এইবোৰৰ বিনিময়ত তেওঁলোকে এটা কি কৰিব লাগিব 3 টকাকে ব্ৰিটিছক দিব লাগিব যে ব্ৰিটিছে মাটি দিব খেতি কৰিবৰ তাৰ বাবদত 3 টকাকে দিব লাগিব the old staff of the khel were entrusted to collect such revenues আৰু এই যিখিনি revenues থাকিব এই 3 টকাকে যে কালেক্ট কৰিব সেইখিনি কাক কোনে সংগ্ৰহ কৰিব তাৰ দায়িত্ব দিয়া হৈছিল খেল ঠিক আছে এটো আহোম সময়ৰে ব্যৱস্থা আছিল কিন্তু ব্ৰিটিছে আহে তেওঁলোকক বেলেগ বেলেগ দায়িত্ব বিলাক দিছিল in upper Assam the general management of revenue was based out on Janardhan Borborua high official of the Ahom times আৰু এই গুটেইখিনি ৰাজহ সংগ্ৰহৰ দায়িত্ব আপাৰ আসামত মানে উজনি অসমত কাক দিছিলে জনাৰ্দন বৰবৰুৱা বুলি এজন মানুহক দিছিলে আৰু তেওঁ এজন উচ্চ বিষয়া আছিল আহোমৰ he was assisted by Hazarika Hoikia and Bora আৰু তেওঁ কোনে সহযোগ মানে তেওঁৰ লগত কোন মানে এসিস্ট কৰিছিলে সহযোগ কৰিছিলে হাজৰিকা হয়কিয়া আৰু বৰা ঠিক আছে সো হাজৰিকা হয়কিয়া বৰা যাৰ সাৰনেম আছে উপাধি আছে তো তেওঁলোকে এনেকুৱা ধৰণৰ এসিস্ট কৰিছিলে কাক জুনে ৰাজ্য সংগ্ৰহ কৰিছিলে later on the khelders were assigned to the task of collecting revenue in their respective places tar pisot he khelor manuhoke ki kora hoisile nijor thair babe ei rajya সংগ্ৰহৰ দায়িত্ব দিয়া হৈছিলে Districts were now divided into mozas and officers were appointed to collect the revenue. আৰু যিবিলাক জিলা আছিলে জিলা বিলাকক মজাত ভাগ কৰা হৈছিলে যাতে ভালদৰে ৰেভিনিউ বা ৰাজহ সংগ্ৰহ কৰিব পাৰে আৰু প্ৰত্যেকটো মজাত এজনকে অফিচাৰ বা বিষয়া কি কৰা হৈছিল নিযুক্তি দিয়া হৈছিল I hope তোমালোকৰ এইখিনি ইয়ালৈকেটো ক্লিয়াৰ হৈছে okay next ইয়াতে কি কৈছে revenue collection of Nagaon and Roha entrusted to Aradhan Rai and Latupani Phukon respectively ঠিক আছে তে Roha আৰু Nagaon যিখিনি ৰাজ্য সেইখিনি কাক দিয়া হৈছিল দায়িত্ব লোৱাৰ আৰাধন ৰায় আৰু Latupani Phukon ঠিক আছে At first British gave responsibility to the aristocratic class of the Ahom with the hope that they would cooperate with the British in Assam so প্ৰথম অৱস্থাত ব্ৰিটিছ সকলে aristocratic মানে যিখিনি অভিজাত মানে হায়াৰ ক্লাছৰ মানুহ আছিল ৰজাঘৰীয়া মানুহ আছিল আহোমৰ তেওঁলোকক এইবোৰ দায়িত্ব দিছিলে ভাবিছিলে আশা কৰিছিলে ব্ৰিটিছে যে ব্ৰিটিছৰ লগত এই যিখিনি উচ্চ বিষয় আছিল তেওঁলোকে সহযোগ বা কোঅপাৰেট কৰিব Lower Assam was brought under the direct administration of the British আৰু যিখিনি নামনি অসমৰ ঠাই আছিল সেইখিনি প্ৰত্যক্ষভাৱে কোনে লৈছিলে যে গুটেখিনি ব্ৰিটিছৰ অধীনতে আছিল ঠিক আছে উজনিৰ নিচিনা নাছিল কিয়নো উজনি অসমত আহোমসকল আগৰ পৰা আছিল কিন্তু নামনিত আমি তেনেকুৱা দেখা পোৱা নাছিল Already the petty kingdoms of Dorong, Dimoria, Beltola, Rani etc. had paid the revenue in fixed rate. আৰু যিখিনি আমি যদি lower Assamৰ কথা সেই সময় lower Assamৰ কথা কও তাত Dorong, Dimoria, Beltola, Rani এই যিবিলাক সৰু ৰজা আছিল সেই ঠাইত থকা ৰজা সকলে এটা revenue মানে এটা পইচা এটা fixed rate কৰি যে ইমানখিনি পইচা দিব লাগিব সো হেতু বস্তু ব্ৰিটিছক দি আছিল During the tenure of David Scott, separate revenue system was arranged for Lower Assam and Upper Assam. আৰু David Scott যেতিয়া rule কৰি আছিল তেখেতৰ সময়ত Lower Assam আৰু Upper Assamৰ যিটো revenue system আছিল সেই systemটো বেলেগ আছিল Scott retained the parganas in Lower Assam আৰু Lower Assamৰ যিখিনি parganas আছিল সেইখিনি যেনেকৈ আছে David Scott তেনেকৈ ৰাখিছিল কিন্তু আমি Upper Assamৰ ক্ষেত্ৰত parganasৰ কথা কোৱা নাছিল Each pargana was kept under the change of a chaudhry আৰু প্ৰত্যেকটো parganaতে কি কৰিছিল এজন chaudhry ৰাখিছিল ঠিক আছে In collecting the revenue Sheristadar Tabildar Patwaris and Thakurias were appointed. আৰু revenue বা ৰাজহ সংগ্ৰহৰ বাবে Sheristadar, Tabildar, লগতে Patwari, Thakuria এওঁলোকক appoint কৰা হৈছিল. A separate unit was formed comprising Nagaon and Roha for revenue collection.
ৰহা আৰু নগাঁও সেপাৰেট বেলেগ মানে তাৰ পৰা ৰেভিনিউ কালেক্ট কৰিবৰ কাৰণে বেলেগকে কি কৰা হৈছিল ইউনিট এটা ফৰ্ম কৰা হৈছিল this unit was placed under the jurisdiction of Guwahati আৰু এই ৰহা আৰু নগাঁও unit to কাৰ আন্ডাৰত আছিলে গুৱাহাটীৰ আন্ডাৰত আছিলে apart from land revenue Scott also imposed professional taxes on different professions যে এই ল্যান্ড ৰেভিনিউ ভূমি ৰাজহৰ উপৰিও ডেভিড স্কটে কি কৰিছিল যে কিছুমান প্ৰফেশনাল ঠিক আছে কিছুমানৰ কামৰ কাৰণেও কি কৰিছিল ৰাজহ বা মানে টেক্স লগাইছিল যেনেকে উইভাৰ্স গোল্ডস্মিথ ফিশাৰম্যান যিবিলাক তাঁতি হওক যিবিলাক খুনাৰী হওক লগতে ফিশাৰম্যান মাছমৰীয়া কহাৰ সো এওঁলোকৰ ওপৰতো কি কৰিছিল টেক্স লগাইছিল They had to pay taxes to the British government in Assam. ঠিক আছে তেওঁলোকেও ট্যাক্স দিবলগীয়া হৈছিল Scott also imposed taxes on the rent-free lands like Devottar, Brahmattar and Dharmottar. ঠিক আছে স্কটে কি কৰিছিল যে কিছুমান মাটিৰ ওপৰতো ঠিক আছে ৰেন্ট ফ্ৰী মানে ভাড়া দিব নালাগে সেই মাটিৰ বাবদ তাতেও ট্যাক্স লগাইছিল কি Devottar, Brahmattar and Dharmottar. From these lands, half of the tax was collected called contribution. আৰু এই land এই মাটিৰ পৰা আধা মান ৰাজহ সংগ্ৰহ কৰিব পাৰিছিল আৰু কোৱা হৈছিল এটো contribution বৰঙনি বুলি কোৱা হৈছিল সো তাৰ পিছত কি হ'ল survey of land in lower Assam was completed during the time of David Scott ঠিক আছে যে lower Assam নামনি অসমত কি কৰা হৈছিল যে মাটিৰ সেই সময় সাৰ্ভে এটা কৰা হৈছিল ঠিক আছে under the supervision of Captain Matthews the task was completed আৰু এই সাৰ্ভে কৰাৰ যেটো টাস্ক হয় কামটো কোনে সম্পূৰ্ণ কৰিছিল Captain Matthews lands were classified as basti land arable land barren land etc so যিখিনি মাটি আছে মাটি বিলাকক বিভিন্ন ভাগত ভাগ কৰা হৈছিল বস্তি ল্যান্ড বুলি কৈছিল arable land বুলি কৈছিল barren land কিছুমান মাটিত খেতি কৰিবই নোৱাৰি so তেনেকুৱা মাটিত ভাগ কৰিছিল the process of implementation of these kind of taxation was quick in some places and it took time in some other places আৰু টেক্স লগোৱাৰ যেটো প্ৰসেস আছিল হেতু কোনোবা ঠাইত বহুত স্পিডত মানে বহুত সোনকালে হৈছিল কৰবাত অকমান টাইম লৈছিল land used for opium cultivation was also taxed heavily আৰু সেই সময়ত অসমত কি আছিল কানিৰ খেতি কৰিছিল মানুহ বিলাকে সেই কানিৰ খেতি কৰা মাটিৰ ওপৰতো বহুত মানে টেক্স কৰ লগাইছিল Scott informed the Supreme Government about the possibility of collecting more tax from Lower Assam আৰু নামনি অসমৰ পৰা যে টেক্স বা কৰ বেছি সংগ্ৰহ কৰি মানে টেক্স বেছি লব পাৰি হেতু বস্তু David Scott inform কৰিছিল In Lower Assam a tax of ₹2 was imposed on each pipe for which he was to receive 3 puras of land ঠিক আছে যে ইয়াতে কি কৰিছিল Lower Assamত কি হৈছিল a tax of ₹2 ঠিক আছে 2 টকা তোমালোকৰ ট্যাক্স দিব লগা হৈছিল কাৰ বাবদ to receive 3 puras of land ঠিক আছে 3 পুৰা ল্যান্ডৰ বিনিময়ত তেওঁলোকে 2 টকাকে ট্যাক্স দিব লগা হৈছিল each pipe প্ৰত্যেকজন পাইকে ঠিক আছে apart from it each male had to pay poll tax আৰু যিসকল মেল আছিল ঠিক আছে তেওঁলোকে poll tax দিবলগীয়া হৈছিল this tax was called in Kamrup poll tax or pike tax or plow tax ঠিক আছে কামৰূপত এই poll tax কি কোৱা হৈছিল pike tax or plow tax ঠিক আছে as it was levied on the number of plows ঠিক আছে হাল বোৱাৰ বিনিময়টো কি কৰিব লগিয়া হৈছিল tax দিবলগীয়া হৈছিল in Dorong it was called mass pots and in Nagaon it was called a capitation tax so a capitation tax হয় ঠাই ভেদে বেলেগ নাম আছিল কামৰূপত poll tax or pike tax or plow tax আছিল Dorongত কি আছিল mass pots আছিল আৰু Nagaon কি কোৱা হৈছিল capitation tax clear হৈছে okay so next আমি কি চাম judicial reforms ঠিক আছে ন্যায় ব্যৱস্থাটো কিছুমান সলনি কৰা হৈছিল so কি সলনি কি reforms আসলে আমি এবাৰ চাই লও David Scott was in the charge of vast administrative unit in the Brahmaputra Valley David Scott ব্ৰহ্মপুত্ৰ উপত্যকাৰ বহুখিনি ঠাই বা বহুত গুটে এৰিয়াটোতে কবলৈ গলে কি কৰা হৈছিল তেওঁ দায়িত্ব দিয়া হৈছিল During his time to solve the petty civil and criminal disputes some panchayats were formed with the local people আৰু তেওঁৰ সময়ত কিছুমান মানে তোমালোকৰ
ক্ৰিমিনেল বা সিভিল কিছুমান ডিসপিউটস থাকে ন মানুহৰ মাজত কেতিয়াবা কি হয় কিছুমান কেস থাকে ক্ৰিমিনেল কেস কাৰোবাৰ মাৰি পেলাইছে বা কিছুমান অফিস ৰিলেটেড কিছুমান কি থাকিব প্ৰবলেমছ থাকিব এই গুটেখনি বস্তু যেতে সলভ কৰিব লাগিছিলে তেতিয়া পঞ্চায়ত কি কৰা হৈছিলে ফৰ্ম কৰা হৈছিলে ঠিক আছে ইম্পৰ্টেন্ট কেसेस were tried by the assistance of the commissioner আৰু যিখিনি গুৰুত্বপূৰ্ণ কেস আছিল সেইখিনি কি কৰা হৈছিলে কমিশনাৰৰ এসিস্টেন্টে চাইছিলে with the help of the panchayats আৰু কাৰ সহায় লৈছিলে পঞ্চায়ত খিনিৰো সহায় লৈছিলে the commissioner could be appealed if someone was not satisfied with the verdict of the panchayat যদি পঞ্চায়তত বিচাৰ কৰাৰ পিছত যেটো তেওঁলোকে verdict দিব ঠিক আছে যেটো তেওঁলোকে ক'ব হেতু যদি কোনোবাই satisfied নহয় কোনবাই যদি ভাল পোৱা নাই তেতিয়া হলে তেওঁলোকে কাক ক'ব পাৰিব তেওঁলোকে কমিশনাৰকো ক'ব পাৰিব ডেভিড স্কট entrusted লম্বুডৰ বৰভুকন the trial of important civil cases in upper assam তো ডেভিড স্কটে লম্বুডৰ বৰভুকনক এই সিভিল কেसेस বিলাক দিয়া হৈছিল ঠিক আছে আৰু কিন্তু যিখিনি ক্ৰিমিনেল কেसेस ঠিক আছে ফৰ্জডাৰী যিখিনি কেसेस থাকিব কিলিং হক এনেকুৱা ধৰণৰ কেसेस বিলাক থাকিব যিবিলাক সিৰিয়াস কেसेस হয় হেখিনি কোনে কৰিব জুনিয়ৰ কমিশনাৰে কৰিব in lower assam to civil courts and one criminal courts were established নামনি অসমত দুটা সিভিল কোৰ্টছ আৰু এটা ক্ৰিমিনেল কোৰ্ট established বা স্থাপন কৰা হৈছিল ডেভিড স্কট also reformed the police system in assam পুলিশ ব্যৱস্থাটো ডেভিড স্কটে ৰিফৰ্ম কৰিছিল He also maintained cordial relations with the Moamorias and Singphos. আৰু ডেভিড স্কটে কি কৰিছিল এই মোৱামৰীয়া আৰু সিংফছ সকলৰ লগতো নিজৰ সম্পৰ্কটো ভাল কৰি ৰাখিছিল He labored hard and personally supervised all the matters. আৰু তেওঁ বহুত বেছি কষ্ট কৰিছিল এডমিনিষ্ট্ৰেচনটো চলাবলৈ নিজেও বহুত কষ্ট কৰিছিল নিজে বহুত কাম চাইছিল তেওঁ ঠিক আছে His health was ruined and died in 1831. তেওঁ বহুত বেছি কষ্ট কৰাৰ কাৰণে তেওঁৰ স্বাস্থ্য বেয়া হৈ গৈছিল আৰু তেওঁ 1831 চনত তেওঁ মৃত্যু হৈছিল As an efficient administrator, David Scott attained an honorable position in the contemporary Assam is still remembered with regards. যে তেওঁ ইমান বেছি দক্ষ বিষয়া আছিল যে তেওঁৰ যিখিনি কাম আছিল তেওঁৰ যিখিনি দক্ষতা আছিল হেখিনি এতিয়াও মানে আমি যদি অসমৰ কথা বা অসমৰ ইতিহাসৰ কথা চাও সমসাময়িক অসমৰো কথা যদি আমি পঢ়ো সো তাতে তেওঁৰ নামটো এতিয়াও মানে মেনশন বা উল্লেখ কৰা যায় ঠিক আছে সো এইখিনি আছিল জুডিশিয়াল ৰিফৰ্মস Then role of Robertson. So আমি এতিয়ালৈকে ডেভিড স্কটৰ আমি ভূমিকা পঢ়িলো তেওঁ কি হাল হলনি কৰিছিলে ৰেভিনিউ সিস্টেমত হক বা জুডিশিয়াল সিস্টেম বা আমি ওভাৰঅল যদি গুটে প্ৰশাসনিক ব্যৱস্থাটো চাও তেওঁ তাত বহুতখিনি হাল হলনি কৰিছিলে আৰু তেওঁ বহুত এজন দক্ষ বিষয়াও আছিল সো এতিয়া আমি তেওঁৰ পিছত যিজন আছিল ৰবাৰ্টসন আমি এই ৰবাৰ্টসনৰ কথা আমি ইয়াতে পঢ়িম After the death of David Scott in 1831, Craft was appointed to serve in Assam in a temporary capacity as the agent to the Governor General, Northeast Frontier and Commissioner of Rangpur. এই যিবিলাক এজেন্ট হয় এইবিলাক কাৰ আছিল একচুয়ালি এবোৰ গভৰ্ণৰ জেনাৰেলৰে এজেন্ট আছিল তেওঁ প্ৰত্যেকটো ঠাইতে যেনেকৈ নৰ্থ ইষ্টৰ কাৰণে আছিল আৰু ভাৰতবৰ্ষৰ বেলেগ বেলেগ ঠাইৰ কাৰণে বেলেগ বেলেগ এজেন্টেও থৈ দিছিলে ঠিক তেনেকৈ যেতিয়া ডেভিড স্কট অসমত এজেন্ট হৈ আহিছিলে সো ডেভিড স্কটৰ মৃত্যুৰ পিছত ক্ৰেকক্ৰফটক কমন সময়ৰ কাৰণে কি কৰা হৈছিলে তেওঁ ইয়াতে এপইন্ট কৰা হৈছিলে কিছু সময়ৰ কাৰণে তাৰ পিছত ক্ৰেকক্ৰফটৰ পিছত কা কৰিলে ইন এপ্ৰিল 1832 টিসি ৰবাৰ্টসন was appointed in the post তেওঁ কি কৰিলে যেটো ডেভিড স্কটৰ পোষ্ট আছিল কমিশনাৰ হেতু তেওঁ নিযুক্তি দিলে ৰবাৰ্টসন served in Assam till April 1834 আৰু ৰবাৰ্টসনে কেতিয়ালৈকে কাম কৰিছিল 1834 1834 চনলৈকে তেওঁ অসমত আছিল who was an efficient and far sighted civil servant তেওঁ বহুত বেছি দক্ষ আৰু খুব বেছি দূৰদৰ্শী এজন প্ৰশাসনিক বিষয়া আছিল during his time Ahu monarchy was again restored in Upper Assam আৰু ৰবাৰ্টসনৰ সময়তে কি হৈছিল আহোম সকল আপাৰ আসাম বা উজনি অসমত আকৌ তেওঁলোকক প্ৰতিষ্ঠা কৰা হৈছিল ঠিক আছে he made many reforms in Assam আৰু তেওঁ বহুতখিনি reforms আনিছিল ঠিক আছে his reforms can be divided into revenue administrative and judicial reforms তেওঁ কি কৰিছিল revenue ঠিক আছে ৰাজহ ক্ষেত্ৰতো তেওঁ reforms আনিছিল administrativeটো আনিছিল প্ৰশাসনতো আনিছিল লগতে ন্যায় ব্যৱস্থাটো তেওঁ reforms আনিছিল ঠিক আছে সো প্ৰথমতে আমি চাম যে তেওঁ revenue reforms কি
কি কৰিছিলে Robertson made the revenue reforms in Assam, imposing land revenue tax on the basis of quality of the land. So, teo kene dhorne tax লগাইছিলে বা revenue tax লগাইছিলে যে মাটিৰ কোৱালিটিৰ ওপৰত ঠিক আছে মাটিৰ গুণৰ ওপৰত কি কৰিছিলে তেওঁ tax লগাইছিলে to stop the operation of exactions on revenue system was made for fixing the rates on the quality of land and quantity of land apart from assuring the details of the name and address of the cultivations ঠিক আছে So, ইয়াতে তোমালোকৰ কি কৰিছে যে to stop the operation of exactions on revenue system was made for fixing the rates যে বহুত বেছি operation মানে বহুত বেছি সুখনৰ পৰা বচাবলৈ ইয়াতে কি কৰা হৈছিল actually মাটিৰ quality আৰু quantity ওপৰতো তেওঁলোকে কি কৰিছিল tax লগাইছিল ঠিক আছে আৰু এই যে tax টো লগাইছিল তেওঁলোকে qualityৰ ওপৰত So, এটো বস্তু কি কৰিছিলে তেওঁলোকে যে যিজন তাতে কাল্টিভেটৰ্স মানে খেতিয়ক থাকিব তেওঁৰ নাম এড্ৰেছ এবিলাক চাই মেলি লোৱাৰ পাছতে কি কৰিছিলে ট্যাক্স লগোৱা হৈছিলে যাতে অপাৰেশন সুখনটো কমি যায় on this basis he started the system of issuing pattas to the cultivators আৰু এই cultivators খিনিৰ ওপৰত যাতে কি নহয় অপাৰেশন মানে অপ্ৰেছ নহয় তেওঁলোক যাতে সো তাৰ কাৰণে তেওঁ কি কৰিছিলে পাট্টা দিছিলে ঠিক আছে তেওঁলোকক ভূমি পাট্টা দিয়া হৈছিলে the riots were required to pay in addition to land tax capitation tax on house in the Kamrup on hurt in Dorong and on head on Naga so jehokol riots asile teoluke ki koribo loga hoisile teoluke land tax capitation tax ঘৰৰ ওপৰটো land tax capitation tax দিব লগা হৈছিলে Kamrup Dorong Nagar যিখিনি riots asile these reforms and imposition tax increased the British treasury আৰু ইমান বেছি taxৰ ফলত যেটো ব্ৰিটিছৰ treasury ৰাজকোষ যেটো asile ব্ৰিটিছ সকলৰ হেতু বহুত বেছি ভাল মানে ইনক্ৰিজ তাত ৰাজস্ব বা ৰেভিনিউ ইনক্ৰিজ হৈ গৈছিলে this reform to check the collectors of oppressive exactions Robertson collected details of the lands households forests etc and imposed tax accordingly so এই oppressive বস্তুটোৰ পৰা মানে এটো কমাবৰ কাৰণে তে actually কি কৰিছিল ৰবাৰ্টসনে যে tax collect কৰোতে তেও গুটেল মাটিৰ ডিটেইলছ লৈছিলে ঠিক আছে মাটিৰ ডিটেইলছ ঘৰৰ ডিটেইলছ ফৰেষ্ট বা সব ডিটেইলছ তেও লৈছিলে তাৰ পিছতে tax তেও লগাইছিলে The riots were issued receipt of the taxes paid and copies of all records were to be kept for future reference in collector's office. আৰু riot বিলাকে যিবিলাক tax pay কৰিছিলে ব্ৰিটিছ সকলক তাৰ কাৰণে তেওঁলোকক receipt দিয়া হৈছিল আৰু এই বস্তুখিনি collectorৰ অফিসতো ভালৰে ৰাখি থোৱা হৈছিল যাতে ভৱিষ্যতে হেখিনি কিবা কামত আহে In trying cases relating to land, the junior revenue officer could settle mere petty cases, but without the permission of the collector, they were strictly prohibited from inflicting time or any other punishment. Say, ketiaba ki hoy kiba case jodi hoy je tete ki koribo jikhini junior revenue officers thakibo hekhini ki koribo ei cases pila ki koribo settle koribo Kintu, tetia ki lagibo without the permission of the collector, they are strictly prohibited from inflicting time or other punishment. Kintu collector permission ba অনুমতি অবিহনে তেওঁলোকে কোনো ধৰণৰ তেওঁলোকক শাস্তি দিব নোৱাৰিব Robertson's revenue reforms were beneficial to the riots আৰু এই riots সকলৰ কাৰণে কি আছিল যেটো Robertsone যেটো revenue reforms আনিছিল এই riots সকলৰ কাৰণে কি আছিল এটো beneficial বা ভাল আছিল ঠিক আছে So, এতিয়া আমি administrative reforms or কথা পঢ়িম In the administrative field, Robertson divided Assam into 5 districts and each district was placed under the one British officer. The administrative যদি আমি reforms চাও প্ৰশাসনিক ফালৰ পৰা যদি চাও Robertsone কি কৰিছিলে অসমক 5খন জিলাত ভাগ কৰিছিলে আৰু প্ৰত্যেকখন জিলাতে এজন কি কৰিছিলে British officer বা Britishৰ বিষয়ে এজন ৰাখিছিলে assistant officer help him in the administrative matters আৰু তেওঁলোকৰ এজন সহকাৰীও আছিল যিজনে কি কৰিছিলে তেওঁ administrative বা প্ৰশাসনিক কাম-কাজত এই British officer জনে সহায় কৰিছিল the principal assistant যিজন মুখ্য সহকাৰী থাকিব তেওঁ কি হ'ব তেওঁ judge হিচাপেও কাম কৰিব magistrate হিচাপেও কাম কৰিব আৰু collector হিচাপেও কাম কৰিব ঠিক আছে So, ekhini asile administrative reforms.
আমি যদি জুডিশিয়াল আমি ন্যায় ব্যৱস্থাৰ যদি কথা চাও in each district apart from the principal assistance court two lower courts were established the munshifs court and panchayat court যে কি হৈছিলে যে মুখ্য সহকাৰীৰ যেটো কি থাকিব কোৰ্টছ থাকিব হেতৰ উপৰিও দুটা লোৱাৰ কোৰ্টছ দুটা আৰু নিম্ন বৰ্গৰ কি কৰা হৈছিল কোৰ্ট দিয়া মানে বনোৱা হৈছিল এটা হৈছে মুনচিফস কোৰ্ট আৰু এটা হৈছে পঞ্চায়ত কোৰ্ট The principal assistant was to try the criminal cases with the help of jury আৰু যিজন মুখ্য সহকাৰী থাকিব তেও জাজ হিচাপে ম্যাজিষ্ট্ৰেট হিচাপে কালেক্টৰ হিচাপেও কাম কৰিব সো তেও এই যিবিলাক ক্ৰিমিনাল কেसेस আছে এই ক্ৰিমিনাল কেसेस বিলাক জুৰিৰ সহায়ত তেও চাব matters of serious cases were be informed to the commissioner আৰু যদি বহুত বেছি সিৰিয়াস বা অলপ জটিল কিছুমান কেস থাকে তেতিয়া কমিশনাৰক ইনফৰ্ম কৰা হ'ব civil panchayat court at Guwahati and munshifs courts were set up at Saridwar Nodwar Bishwanath and Nagaon to make judicial system easier during the time of Robertson আৰু civil panchayat court Guwahati স্থাপন কৰা হৈছিল বাকি munshifs court কৰিছিল Saridwar Nodwar Bishwanath Nagaon এই ঠাইত স্থাপন কৰা হৈছিল যাতে গুটেখিনি কাম সহজভাৱে কৰিব পাৰি ঠিক আছে মানে তেওঁলোকে এডমিনিষ্ট্ৰেচনৰ কাৰণে প্ৰশাসনৰ কাৰণে জিল মানে গুটে নতুন নতুন জিলা তেওঁলোকে ভাগ কৰিছিল সৰু সৰু বস্তুত ভাগ কৰিছিল যাতে তেওঁলোকে ভালৰে এডমিনিষ্ট্ৰেট কৰিব পাৰে সো হেখিনি আসলে তোমালোকৰ ৰবাৰ্টছনৰ ৰোল সো নাও আমি ক্যাপ্টেন জেনকিন্সৰ কথা পঢ়িম খুব বেছি ইম্পৰ্টেন্ট হয় আসাম হিষ্ট্ৰীত সো ৰোল অফ ক্যাপ্টেন জেনকিন্স ওকে T.C. Robertson was succeeded by Captain Jenkins as the Commissioner of Assam and agent to the Governor General. So T.C. Robertson pisot kun ahile Captain Jenkins ahisile. This army officer was already known to Assam before taking the charge. Aru te ejon army officer asile aru te আগতে মানুহে মানে আগতে তেওঁৰ কথা গম পোৱা গৈছিলে in 1831 he made survey of Kachar Manipur and Assam with the Pemberton 1831 চনতে পেম্বাৰ্টনৰ লগত লগ লাগি কাছাৰ মণিপুৰ অসমত এটা সাৰ্ভে কৰিছিলে আৰু সেই সাৰ্ভে ৰিপৰ্টত কি আছিল he mentioned that with the help of the capitalist British man the wastelands in Assam should be used for tea cultivation sugarcane and indigo আৰু এই ৰিপৰ্টটো মেনশন কৰিছিলে যে যিখিনি ওয়েস্টল্যান্ড ঠিক আছে এনে পৰি থকা মাটি আছিল সেই মাটি বিলাকত কি কৰিব পৰা যায় একচুয়ালি চাহৰ খেতি কুহিয়াৰৰ খেতি আৰু নীলৰ খেতি কৰিব পৰা যায় he also pointed that Assam is suitable for tree gardens আৰু অসমৰ যে গুটি ক্লাইমেট জলবায়ু হওক মাটি হওক tea garden চাহ বাগিচাৰ কাৰণে যে উপযোগী সেই কথাটো উল্লেখ কৰিছিলে for these experiences Captain Jenkins was sent to Assam as an administrator আৰু এইবোৰৰ কাৰণেও কি কৰিছিলে তেওঁক অসমৰ এজন প্ৰশাসনিক বিষয়া হিচাপে ইয়াতে পঠিয়াই দিয়া হৈছিলে Captain Jenkins was one of the few British officers who tried his best for the progress of Assam যে Captain Jenkins মানে এজন এনেকুৱা তেওঁ প্ৰশাসনিক বিষয় আছিল অসমৰ যে তেওঁ অসমৰ উন্নতিৰ কাৰণে কাম কৰিছিল ঠিক আছে লাইক স্কট জেনকিন্স অলসো মেড মেনি প্লানস ফৰ আসাম স্কটৰ নিচিনাকে কি কৰিছিল জেনকিন্সও খুব বহুত বেছি কিছুমান মানে প্লান বনাইছিল অসমৰ কাৰণে his name is associated with tea coal oil industries So তেওঁৰ নামটো কিহৰ লগত জড়িত হৈ আছে চাহৰ লগত কয়লাৰ লগত আৰু তেলৰ লগত ঠিক আছে Scott withdrew the Kandahar check post thinking that that had created hurdle in the free flow of Assam Bengal trade relations অসমৰ বেংগলৰ মাজত যেটো বাণিজ্যিক সম্পৰ্ক আছিল হেতু ভাল কৰিবৰ কাৰণে তেওঁ কান্দাহাৰৰ যেটো চেক পোস্ট আছিল হেতুতে উঠাই দিছিল ঠিক আছে মানে স্মুথ কৰিব বিচাৰিছিল যাতে কোনো ধৰণৰ চেক পোস্ট নাথাকে বাধা নাথাকে Jenkins also abolished the other check posts. Jenkins o beleg thai jibilek check post asile hekhiniu te abolish ba gusai disile. During his time for the first time steamship sailed in a Brahmaputra river. ঠিক আছে So তেওঁৰ সময়তে প্ৰথমবাৰৰ কাৰণে ব্ৰহ্মপুত্ৰ নদীত steamত কি চলিছিলে নাও চলিছিলে ঠিক আছে steamot জাহাজ চলিছিল তেওঁৰ সময়ত প্ৰথমবাৰৰ কাৰণে he also paid attention for transport and road communication ৰাস্তা ঘাটৰ বা যান বাহনৰ যেটো communications আছিল হেতু ভাল কৰিবৰ কাৰণে তেওঁ
তাত কাম কৰিছিলে being dedicated to the spread of education আৰু শিক্ষাৰ ক্ষেত্ৰতো তেওঁ খুব বেছি সিৰিয়াছ আছিল তাৰ কাৰণে তেওঁ কি কৰিছিলে ইংলিশ মিডিয়াম স্কুলছ were established in Guwahati and Shivasagar আৰু ইংলিশ মিডিয়াম স্কুলছ তেওঁ কি কৰিছিলে গুৱাহাটী আৰু শিৱসাগৰত স্থাপন কৰিছিলে So, ইয়াতে তোমালোকক এটা নোট দিয়া আছিলে Captain Jenkins opposed the appointment of Bengalis bureaucrats in Assam and he wanted the development of local people of Assam. যে Captain Jenkins বিচৰা নাছিলে যে বেংগলৰ পৰা মানুহ আহি অসমত এপইন্ট কৰাটো ঠিক আছে তেওঁ বিচাৰিছিলে যিখিনি অসমৰে মানুহ আছিলে সো তেওঁলোকে এই কামখিনি কৰক He wrote an article regarding Assam in the Journal of Asiatic Society Bengal আৰু তেওঁ Asiatic Society Bengal Journal খনত কি কৰিছিলে অসমৰ বিষয়ে এটা তেওঁ আৰ্টিকেল বা প্ৰবন্ধ এটা লিখিছিলে সো আজি আমি ইয়াতে শেষ কৰিছো ক্লাছটো বাকি যিখিনি টপিক আছে সেইখিনি আমি নেক্সট ক্লাছত revenue reforms যিখিনি আছিল তেওঁৰ সময়ত আমি নেক্সট ক্লাছত আৰম্ভ কৰিম সো আই হোপ তোমালোকে ক্লাছটো কৰি ভাল পাইছা বুজি পাইছা তো আমি আকৌ নেক্সট ক্লাছত লগ পাম till then thank you and take care